আজাদী কা অমৃত মহোৎসৱ এইবছৰ আমি সকলোৱে জানো যে স্বাধীনতাৰ 75তম বছৰ, এইটো প্লেটিনাম জুবিলি এইবাৰ আমি উদযাপন কৰিছোঁ। অহা বছৰ 2022 চনৰ আগষ্ট মাহলৈকে আমি এই অনুষ্ঠানটো চলি থাকিব, যিটো আজাদী কা অমৃত মহোৎসৱ হয়। আমি যিহেতু ভাৰত চৰকাৰৰ অনুষ্ঠান, আমাক এই গোটেই বছৰটো বিভিন্ন কাৰ্যক্ৰমেৰে উদযাপন কৰিবলৈ কৈছে, যাতে আমি মানুহৰ মাজলৈ আমাৰ কাৰ্যক্ৰমবোৰ লৈ যাব পাৰোঁ, আমাৰ যিবোৰ আউটৰিচ প্ৰগ্ৰাম হয়। আৰু সেই সংক্ৰান্ততে আমি আজি ঠাকুৰকুছি গাঁৱত এইটো ভিলেজ গ্ৰ'থ প্ৰগ্ৰাম, আমি মানে গাঁওখনত আহি ইয়াত কি কি হ'ব পাৰে, কেনেকুৱা ধৰণৰ আমি কি কৰোঁ কৰি আছোঁ, আৰু ইয়াৰ গাঁৱৰ মহিলাসকলৰ কাৰণে আমি এটা সৰু এটা ট্ৰেইনিং প্ৰগ্ৰাম এটা আৰম্ভ কৰিম, আজি আচাৰ চাটনি এনেকুৱা বনাম, এক্সপাৰ্ট লৈ আহিছোঁ। তাৰপিছতে ল'ৰা ছোৱালীসকল আজি যোৱা দুবছৰে যিটো আমাৰ পেণ্ডেমিক হ'ল, এই মহামাৰীৰ খোপত চব ঘৰত সোমাই আছে বা এনেকুৱা ধৰণৰ ইণ্টাৰনেটত বিজি হৈ আছে, মোবাইলত বিজি হৈ আছে, ঘৰতে পূৰা মানসিক এটা অশান্তি হৈছে। আৰু সেইকাৰণে আমি তেওঁলোকক প্ৰথমবাৰ ইয়াত আমি উচিত মানে যিটো সামাজিক এইটো ব্যৱধান ৰাখি আজি এটা পেইণ্টিং কম্পিটিশ্যন ৰাখিছোঁ আৰু এটা ৱৰ্কশ্বপ কৰা হ'ব তেওঁলোকৰ মানসিক স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি, তেওঁলোকক মানে অলপ ডিট্ৰমেটাইজেশ্যন চবকে একেলগে।